নমস্কার, আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ। মই জয়ন্ত মাধৱ গোস্বামী। আহি আছে সাগৰীয় ঘূৰ্ণি মিধিলি। বংগোপসাগৰৰ ঘূৰ্ণি মিধিলিৰ প্ৰভাৱ পৰিছে অসমত। দেশৰ বহুত ঠাইত প্ৰভাৱ পৰিব মিধিলিৰ। যেতিয়া এই ঘূৰ্ণিয়ে বাংলাদেশৰ উপকূলত আঘাত কৰিব, তেতিয়া প্ৰতি ঘণ্টাত 80 কিলোমিটাৰ বেগত বলিব বতাহ। দক্ষিণ অসম, পূব মেঘালয়ত শুকুৰ আৰু শনিবাৰে বৰষুণৰ আগজাননী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই। উৰিষ্যা, পশ্চিমবংগ, বাংলাদেশতো বতাহ বৰষুণৰ আগজাননী। উৰিষ্যাত 40-70 কিলোমিটাৰ গতিবেগত বতাহৰ আগজাননী। বংগোপসাগৰৰ নিম্ন চাপৰ বাবে সৃষ্টি হয় এই সাগৰীয় ঘূৰ্ণী। মালদ্বীপে এইবাৰৰ সাগৰীয় ঘূৰ্ণীৰ নাম দিছে মিধিলি। 20 নৱেম্বৰলৈ তামিলনাডু, কেৰালাত বৰষুণৰ সম্ভাৱনা। শনিবাৰলৈ মাছমৰীয়া গভীৰ সাগৰলৈ যোৱাত বাধা। বতৰ বিজ্ঞান বিভাগৰ তথ্য অনুসৰি অহা 17 নৱেম্বৰৰ পৰা নিশা আৰু 18 নৱেম্বৰৰ পুৱা বাংলাদেশৰ উপকূলত ঘূৰ্ণী বতাহ মিধিলিয়ে আঘাত হানিব। এই ধুমুহাৰ কেন্দ্ৰ বংগোপসাগৰ। উৰিষ্যাৰ পৰা 190 কিলোমিটাৰ পূবে দীঘা, অৰ্থাৎ পশ্চিমবংগৰ দীঘাৰ পৰা 200 কিলোমিটাৰ দক্ষিণ আৰু দক্ষিণ পূব, আৰু খেপুপাৰা অৰ্থাৎ বাংলাদেশৰ পৰা 220 কিলোমিটাৰ দক্ষিণ পশ্চিমে বলিব। উত্তৰ পূবৰ আৰু পূব দিশলৈ গতি কৰা এই ঘূৰ্ণী বতাহে বাংলাদেশৰ খেপুপাৰাৰ সমীপৰ উপকূলত আঘাত হানিব বুলি আগজাননী জাৰি কৰা হৈছে। মেৰাপানী থানা চৌহদত উত্তপ্ত পৰিস্থিতি। ছাত্ৰীক ধৰ্ষণৰ অভিযোগত উত্তপ্ত হ'ল থানা। ধৰ্ষণকাৰী গ্ৰেপ্তাৰৰ দাবীত ঘেৰাও কৰিলে থানা। অভিযুক্ত সোণটি বৰা গ্ৰেপ্তাৰৰ দাবী। 11 নৱেম্বৰত এজাহাৰ দাখিলৰ পিছতো ব্যৱস্থা নোলোৱাত ক্ষোভিত ৰাইজ। আজি পৰ্যন্ত সোণটি বৰাক গ্ৰেপ্তাৰ নকৰাত প্ৰতিবাদ সাব্যস্ত কৰিলে ৰাইজে। মেৰাপানী থানা চৌহদত এই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। ধৰ্ষণৰ অভিযোগত উত্তপ্ত থানা। ধৰ্ষণকাৰী গ্ৰেপ্তাৰৰ দাবীত থানা ঘেৰাও কৰিলে একাংশ মহিলা। অভিযুক্ত সোণটি বৰাক গ্ৰেপ্তাৰৰ দাবী উত্থাপন কৰি এই প্ৰতিবাদী কাৰ্যসূচীত 11 নৱেম্বৰত এজাহাৰ দাখিল কৰা হৈছিল। কিন্তু 11 নৱেম্বৰৰ পৰা আজি পৰ্যন্ত ধৰ্ষণকাৰী বা অভিযুক্তৰ বিৰুদ্ধে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত ক্ষোভিত ৰাইজে আজি থানা চৌহদত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। আজি পৰ্যন্ত সোণটি বৰা নামৰ অভিযুক্তক গ্ৰেপ্তাৰ কৰাত ব্যৰ্থ হৈছে আৰক্ষী। তেখেতে আজি 6টা দিন গৰি যোৱাৰ পিছতো মেৰাপানী থানাই আজি গ্ৰেপ্তাৰ কৰিব পৰা নাই। গতিকে আমি তেওঁলোকক আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ, কাৰণ তেওঁলোকে আজি 6টা দিনে আজি নাকত তেল দি শুই আছে। ধৰক বিচাৰি কেনেদৰে গৈছে তেওঁলোকে আমি নাজানো, কিন্তু আমাৰ সোণটি বৰাক আমাক গ্ৰেপ্তাৰ কৰি দিব লাগে, আমাক ন্যায় লাগে, আমাৰ মহিলাসকলক ন্যায় লাগে। সোণটি বৰাক গ্ৰেপ্তাৰ কৰক, নহ'লে আমি এই আজিয়ে আন্দোলন কৰা নহয়, আমি এনেকুৱা ধৰণৰ জঙ্গী আন্দোলন কৰিবলৈ বাধ্য হ'ম। যে ইমান দিনে কিয় মানে ধৰ্ষণকাৰীজনক ধৰিব পৰা নাই, আমি মহিলাসকল এতিয়াও যে আমি সুৰক্ষিত নহয়, আমি মানে গান বাজনা বজাই আমি মহিলাসকল সুৰক্ষিত বুলি আমি চিঞৰি বাখৰি থাকিলেও আমি মানে আমাক এতিয়া প্ৰমাণ কৰি দেখুৱাইছে মহিলাসকল বা শিশুসকল কিশোৰীসকল এতিয়াও যে সুৰক্ষিত নহয়। আমি এতিয়া যেনেকৈ আন্দোলন কৰিছোঁ, আমি যদি আমাক আৰু এদিনৰ ভিতৰত যদি আমাক সোণটি বৰাক যদি ধৰি নিদিয়ে নহয়, তেতিয়া আমি মানে ইয়াতকৈও আৰু জঙী আন্দোলন কৰিবলৈ আমি আগবাঢ়ি আহিম। ৰাখে হৰি মাৰে কোনে, এই বাক্য শাৰীৰ যেন মিলি গ'ল গোৱালপাৰাৰ কৃষ্ণাইৰ মূলকাণ্ডবিত। 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ বাবে পথৰ কাষতে গছ কাটি থকাৰ সময়তে এখন এম্বুলেঞ্চ ছাইলেন বজাই তীব্ৰ বেগেৰে আগুৱাই যায়। তেনে সময়তে বাহনখনৰ ঠিক সন্মুখতে গছডাল পৰি যায়। কথম্পি প্ৰাণ ৰক্ষা পৰে এম্বুলেঞ্চত থকা ৰোগীৰ লগতে আত্মীয় আৰু চালকৰ। একাংশ এম্বুলেঞ্চ চালকৰ এনে কৰ্মৰ বাবে সংঘটিত হয় বহু দুৰ্ঘটনা। বনকৰ্মীৰ বাধা নামানি আগুৱাই গৈছিল এম্বুলেঞ্চখন। আমি দৃশ্য দেখুৱাইছোঁ, ৰাখে হৰি মাৰে কোনে, এই আপ্তবাক্য শাৰী যেন মিলি গৈছে বৰপেটাৰ কৃষ্ণাৰ মেলাণ্ডবিত এটা দুৰ্ঘটনাত। 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ বাবে পথৰ কাষতে গছ কাটি থকাৰ সময়তে এই এম্বুলেঞ্চখনে ছাইৰেন বজাই তীব্ৰ বেগেৰে আগুৱাই গৈছিল আৰু তেনে সময়তে বাহনখনৰ ঠিক সন্মুখতে গছডাল পৰি যায়। কথম্পি ৰক্ষা পৰিল এম্বুলেঞ্চত থকা ৰোগী, আত্মীয় আৰু চালকৰ। একাংশ এম্বুলেঞ্চ চালকৰ এনে কৰ্মৰ বাবে সংঘটিত হয় বহু দুৰ্ঘটনা। বনকৰ্মীৰ বাধা নামানি আগুৱাই গৈছিল এম্বুলেঞ্চখন।
আগন্তুক 12 ঘণ্টাত অসম তথা উত্তৰ পূৰ্বাঞ্চলত সামুদ্ৰিক ধুমুহাৰ প্ৰভাৱৰ আশংকা পশ্চিম মধ্য বংগোপসাগৰৰ ওপৰত থকা সাগৰীয় নিম্নচাপৰ বাবে সামুদ্ৰিক ধুমুহাৰ সৃষ্টি হোৱাৰ সম্ভাৱনা আছে যোৱা 6 ঘণ্টাত 15 কিলোমিটাৰ গতিবেগেৰে বৃহস্পতিবাৰে বিয়লি 5:30 বজাত পাৰাদ্বীপৰ পৰা 210 কিলোমিটাৰ দক্ষিণ পশ্চিমত দীঘাৰ পৰা 330 কিলোমিটাৰ আৰু বাংলাদেশৰ খেপুপাৰাৰ পৰা 450 কিলোমিটাৰ দক্ষিণ পশ্চিমত অৱস্থান কৰি আছে সামুদ্ৰিক ধুমুহা শনিবাৰে পুৱাৰ ভাগত হাতীৰ পৰা 70 কিলোমিটাৰ গতিবেগত বাংলাদেশৰ খেপুপাৰা আৰু মঙ্গলার উপকূলীয় অঞ্চল পার হওয়ার সম্ভাবনা রাজ্যত শুকান বতর চলি থাকার সময় বরষুণের আগজাননী বতর বিজ্ঞান কেন্দ্রের ওয়ে অফ বেঙ্গল সাগর পৃষ্ঠত উৎপত্তি হওয়া 60-70 কিলোমিটার গতিবেগর ধুমুহার ফলত উত্তর পূর্বাঞ্চলের রাজ্যতো বরষুণের সম্ভাবনা আজি আর কাইলৈ রাজ্যের বিভিন্ন স্থানত হালধিয়া রঙের এলার্ট জারি করেছে বর্ঝাস্থিত আঞ্চলিক বতর বিজ্ঞান কেন্দ্র আজি আৰু কাইলৈ ৰাজ্যৰ বিভিন্ন স্থানত মজলীয়া বৰষুণ হোৱাৰ উপৰিও দক্ষিণ অসমৰ জিলাসমূহৰ কিছু ঠাইত ধাৰাসাৰ বৰষুণৰ সম্ভাৱনা আছে ঠিক তেনেদৰে বতৰ বিজ্ঞানীয়ে অসমৰ লগতে মেঘালয় নাগালেণ্ড মণিপুৰ মিজোৰাম আৰু ত্ৰিপুৰাত হালধীয়া ৰঙৰ এলাৰ্ট জাৰি কৰা হৈছে অহা 19 আৰু 20 নৱেম্বৰত বতৰ শুকান হ'ব বুলি জানিবলৈ দিয়ে এই খণ্ডত আগবঢ়াম আজাৰা পৰা আমাৰ সাংবাদিক ধ্ৰুৱজ্যোতি কলিতাৰ বিশেষ ৰিপৰ্ট উৎকট গরমের পিছতে রাজ্যের লগতে মহানগরীত আজি কিছু শীতর প্রভাব পড়েছে যেহেতু বে অফ বেঙ্গল সাগরত উৎপত্তি হওয়া 60-70 কিলোমিটার বেগর যে ধুমুয়া উৎপত্তি হয়েছে ধুমুয়ার ফলত উত্তর পূর্বাঞ্চলের রাজ্যত বরষুণের প্রভাব আর ইতিমধ্যে বর্ষাস্থিত আঞ্চলিক বতর বিজ্ঞান কেন্দ্র জারি করেছে রাজ্যের কিছু কিছু ঠাইত হালধীয়া রঙের এলার্ট আর উত্তর পূর্বাঞ্চলেরও রাজ্যক এলার্ট করা হয়েছে হালধীয়া রঙের এলার্ট জারি করা হয়েছে আর মানে পুনের কোথাও যে বে অফ বেঙ্গল সাগরত 60-70 কিলোমিটার গতিবেগর ধুমুয়ার ফলত উত্তর পূর্বাঞ্চলের রাজ্যত বরষুণের প্রভাব আর বিভিন্ন স্থানত আজি আর অহাকালিলৈ মজলিয়া বরষুণ হওয়ার সম্ভাবনা আছে আর দক্ষিণ অসমৰ জিলাসমূহত ধারাহার বরষুণ হওয়ার সম্ভাবনা আছে ঠিক তেনেদরে উত্তর পূর্বাঞ্চলের রাজ্য মেঘালয় মণিপুর ত্রিপুরা অরুণাচল প্রদেশ আর মিজোরাম নাগাল্যান্ড আদি রাজ্যতো বরষুণের সম্ভাবনা আছে আর বর্জাস্থিত আঞ্চলিক বতর বিজ্ঞান কেন্দ্র জানা মতে দুদিন হালধীয়া রঙের এলার্ট জারি করা হয়েছে রাজ্যত আর উত্তর পূর্বাঞ্চলের রাজ্যসমূহতো জারি করা হয়েছে গুৱাহাটীত এন এইচ আৰ চিৰ 5-জনীয়া দল ৰাজ্যত সংঘটিত এনকাউণ্টাৰৰ খতিয়ান ল'ব এই দলটোৱে আৰক্ষী সঞ্চালক প্ৰধান আৰু মুখ্য সচিবৰ সৈতে বিশেষ বৈঠক খানাপাৰা ষ্টাফ কলেজত এই বৈঠক এনকাউণ্টাৰক লৈ জবাব দিব লাগিব ডিজিপি আৰু মুখ্য সচিবে জনাইছো গুৱাহাটীত এন এইচ আৰ চিৰ 5-জনীয়া দল উপস্থিত হৈছে ৰাজ্যত সংঘটিত হোৱা শেহতীয়া এনকাউণ্টাৰৰ ঘটনাসমূহৰ খতিয়ান ল'ব এই দলটোৱে আৰক্ষী সঞ্চালক প্ৰধান আৰু মুখ্য সচিবৰ সৈতে বিশেষ বৈঠক খানাপাৰা ষ্টাফ কলেজত এই বৈঠক এনকাউণ্টাৰক লৈ জবাব দিব লাগিব উত্তৰ দিব লাগিব ডিজিপি আৰু মুখ্য সচিবে ৰাজ্যৰ ৰাজনীতিৰ ডাঙৰ খবৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে গোচৰ তৰিব এ আই ডি এফে মুখ্যমন্ত্ৰী আজমলৰ বিৰুদ্ধে কৰিছিল কটু মন্তব্য আজমল মানে চোৰ আজমল মানে ধৰ্ষণকাৰী আজমল নিয়াৰ প্ৰতীক মুখ্যমন্ত্ৰীৰ এই মন্তব্যৰ বিৰুদ্ধে আদালতলৈ এ আই ডি এফ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে মানহানিৰ গোচৰ গুৱাহাটী উচ্চ ন্যায়ালয়ত এ আই ডি এফৰ গোচৰ যাক লৈ এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে বদৰুদ্দিন আজমলক কেতিয়া গ্ৰেপ্তাৰ কৰা হ'ব সেই প্ৰশ্ন উত্থাপন কৰিছে সমুখত 24ৰ সাধাৰণ নিৰ্বাচন আৰু নিৰ্বাচনৰ প্ৰাক্ষণত এতিয়া নেতাৰ মুখ চুপতি তুংগত উঠিছে নেতাৰ মুখ চুপতি পালেগৈ আদালতৰ মজিয়া এ আই ডি এফ এই মুহূৰ্তত দ্বাৰস্থ হৈছে গুৱাহাটী হাইকোৰ্টৰ গুৱাহাটী হাইকোৰ্টত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে মানহানি গোচৰ এ আই ডি এফ আচলতে আমাৰ সুপ্ৰিম কোৰ্টে কি কৈ থৈছিলে যে জাতিৰ বা ধৰ্মৰ বিৰুদ্ধে যদি কোনোবাই বক্তব্য দাঙি ধৰে তেওঁক গ্ৰেপ্তাৰ কৰিব লাগে মানে এনেকুৱা ধৰণৰ বক্তব্য প্ৰদান কৰিলে গ্ৰেপ্তাৰ কৰিব লাগে কালি মুখ্যমন্ত্ৰীয়ে মুছলমান সমাজখনৰ বিষয়ে যিটো বক্তব্য প্ৰদান কৰিলে সেইটোৰ কাৰণে চৌমত মুখ্যমন্ত্ৰী আচলতে গ্ৰেপ্তাৰ হ'ব লাগে এতিয়া বদৰুদ্দিন আজমলেও এনেকুৱা কথা ক'লে গ্ৰেপ্তাৰ নহয় আৰু হিমন্ত বিশ্ব শৰ্মা গ্ৰেপ্তাৰ নহয় বাকীবিলাক গ্ৰেপ্তাৰ হৈ যায়
সাধারণ ফেসবুকত আপনি কিবা এটা লিখকচোন বাৰু আপোনালোকৰ সাংবাদিকে জনে বা মই ফেসবুকত লিখো লগে লগে আমি ক্যাপচার হৈ যাম কিন্তু বদরুদ্দিন আজমল আৰু হিমন্ত বিশ্ব এই দুটা পার্টিয়ে হিন্দু মুসলমান কৰি থাকিব পাৰে আৰু তেওঁলোকৰ এবাৰো ইমান যদি ভয়ে তেওঁলোকে যদি সঁচাকে বিৰোধীলে ভয়ে নাই আকৌ বদরুদ্দিন আজমলক হিন্দু মুসলমান কৰিবলৈ কিয় লগাইছে যদি সাহস আছে বদরুদ্দিন আজমলক এবাৰ গ্রেপ্তাৰ কৰি দেখুৱাই দিয়ক যে না না আমি হিন্দু মুসলমান কৰিবলৈ নিদিওঁ আমি উন্নয়নৰ পথ খেলিম ইফালে এ আই ডি এফৰ গোচৰক লৈ মন্ত্ৰী পীযুষ হাজৰিকাৰ প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰীয়ে কোৱা আজমল হত কোন কংগ্ৰেছ আৰু আজমল একেই লাভ জেহাদী ডকাইত চোৰসকল আজমলৰ প্ৰতীক বুলিও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে মন্ত্ৰী পীযুষ হাজৰিকা মুখ্যমন্ত্ৰী ডাঙৰীয়াই এইটো কৈছে আজমল হত কোন যে আজমল এটা প্ৰতীক বুলি কৈছে আজমল এটা প্ৰতীক আজমলৰ প্ৰতীকেৰে অন্য বহুত মানুহ অসমত আছে তেওঁলোক লাভ জিহাদীও আছে তাৰ মাজত লাভ জিহাদীও আছে তাৰ মাজত ডকাইতো আছে চোৰো আছে এটা দুটা ক'ৰবাত ভাল মানুহ থাকিব পাৰে কিন্তু মুঠৰ ওপৰত আজমল হতত আৰু মাটি দখল কৰা মানুহ আছে আমাৰ যিটো লেণ্ড জেহাদ বুলি কয় লাভ জেহাদ বুলি কয় চোৰ ডকাইত তাত বেছি আছে কেনেকৈ কৈছে সেইটো আজমল আজমলৰ প্ৰতীকটোত খিলঞ্জীয়া কথাটো ক'ৰ পৰা আহিলে আজমলৰ যিটো প্ৰতীকত খিলঞ্জীয়াটো অহাটো মই অহা বুলি মই নাভাবোঁ কিন্তু আমি আকৌ কৈছোঁ এটা কথা ঠিক যে এই আজমলহঁতে বা এই আজমল যিখিনি যিখিনি লাভ জিহাদী যিখিনি ভূমি জিহাদী আৰু যিখিনিয়ে য'ত চোৰ ডকাইতৰ সংখ্যা অলপ বেছি মই সকলো কোৱা নাই বেছিটো হয় তেওঁলোকক কিন্তু আমি কঠোৰ হাতেৰে দমন কৰিছোঁ নামটো থাকিব পাৰে নেকি প্ৰতীক প্ৰতীকত আছেতো তেওঁলোকে বাংলাদেশীয় মূলৰ মানুহখিনিৰ মাজতে এইখিনি বেছি বাংলাদেশীয় মূলৰ মানুহখিনিৰ মাজতেই লাভ জিহাদী আছে লেণ্ড জিহাদী আছে চোৰ ডকাইতৰ সংখ্যা অধিক আছে গতিকে তেওঁলোকৰ তেওঁলোক থকাটো সঁচা সেইটো ভুল কথা নহয় ইফালে বিজেপি বিধায়ক দিগন্ত কলিতায়ো প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰীয়ে কোৱা আজমল হত কোন কংগ্ৰেছ আৰু আজমল একেই লাভ জেহাদী ডকাইত চোৰসকল আজমলৰ প্ৰতীক বুলি প্ৰতিক্ৰিয়া দিগন্ত কলিতাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ প্ৰতিক্ৰিয়াটো ভালকৈ লক্ষ্য কৰিব আজমল বুলি ব্যক্তি কোৱা নাই আজমল বুলি সেই বিশেষ জনগোষ্ঠীটোৰ কথা কৈছে যিসকল বংগীয় মুছলমান লোক কৈছে মই এজন আজমলক মই বন্ধ কৰিলে কি হ'ব কংগ্ৰেছতে এনেকুৱা বহুত আজমল আছে সেই আজমলখিনিক কোনে ৰোধ কৰিব মুখ্যমন্ত্ৰীয়ে সেইটোৱে কৈছে আজি লাভ জেহাদ আজমলে কৰা নাই আজমলৰ দৰে সেই অকল ব্যক্তিয়ে কৰা হৈছে তাত কংগ্ৰেছৰো মানুহ সোমাই আছে তাত ইউ ডি এফৰো মানুহ সোমাই আছে আমি ইউ ডি এফক কাউণ্টাৰ কৰোঁ কিন্তু কংগ্ৰেছততো তাতকৈও বেছি ব্যক্তিসকল আছে আপোনালোকে দেখিছে মিয়া মিউজিয়ামৰ কথা যেতিয়া পাতে বা মাটি আগ্ৰাসনৰ কথা পাতে কোনসকলে মাত দিয়ে এইবিলাকতো কথা আছে মাদ্ৰাছাৰ যেতিয়া আমাৰ মাদ্ৰাছাত যেতিয়া এৰেষ্ট কৰা হৈছিল কাক কোনে কোনে মাতিছিল মিয়া মিউজিয়ামত কোনে মাতিছিল সেইকাৰণে জনাইছোঁ যে ভৱিষ্যতে অসমীয়া জাতিটো জাগৰণ হ'ব হ'ল জাগ্ৰত হ'ব হ'ল যে সেনেকুৱা আজমলৰ যি যি গোষ্ঠী সেই বংগীয় মুছলমানসকলৰ বিৰুদ্ধে অসমীয়া জাতি ওলাই আহিব লাগে আৰু অসমীয়া জাতিক ভাষাক যোনে অপমান কৰিব তেওঁক আমি কেতিয়াও সহ্য কৰিব নোৱাৰোঁ সেনেকুৱা হাজাৰ আজমল ইউ ডি এফতো আছে কংগ্ৰেছতো আছে কংগ্ৰেছত কোন কোন আছে কংগ্ৰেছতো আপোনালোকে শুনক অসমীয়া বুলি ক'লে এজন বা দুজনে অসমীয়া বিধায়ক আছে বাকীতো আপোনালোকে লিষ্টখন চালে হ'ল কোন কোন আছে বেকগ্ৰাউণ্ডটো চালে হ'ল 1951 চনৰ ভৱিষ্যতে আচল আজমল ইউ ডি এফতো আছে আচল আজমল কংগ্ৰেছতো আছে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল নুমলীগড়ৰ এখন চৰকাৰী বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ ব্যতিক্ৰমী প্ৰচেষ্টা বিদ্যালয়খনৰ শৈক্ষিক পৰিৱেশ মুগ্ধ কৰিব আপোনালোকক নুমলীগড়ৰ বকিয়াল উচ্চ মাধ্যমিক বিদ্যালয়ৰ পাঠ্যপুথিৰ শিক্ষাৰ লগতে প্ৰেক্টিকেল শিক্ষাৰ ক্ষেত্ৰত শিক্ষকসকলে আগবঢ়াই নিছে ছাত্ৰ ছাত্ৰীসকলক অটল টিংকাৰিং লেবত ছাত্ৰ ছাত্ৰীসকলে উদ্ভাৱন কৰিছে ন ন অত্যাধুনিক যন্ত্ৰ শিক্ষকসকলৰ তত্বাৱধানত প্ৰস্তুত কৰিছে মোবাইল ব্লুটুথেৰে চলাব পৰা গাড়ী
আন কোনোবাই আকৌ নিৰ্মাণ কৰিছে অটোমেটিক লাইট, ৰবট, অটোমেটিক বেল ইত্যাদি, যাৰ বাবে বিদ্যালয়খনে বিভিন্ন সময়ত ৰাজ্যিক পৰ্যায়ত বুটলি আনিবলৈ সক্ষম হৈছে বহু পুৰস্কাৰ। সেবা আৰু অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ একত্ৰীকৰণক লৈ শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ মন্তব্য। অসম ৰাজ্যিক বিদ্যালয় শিক্ষা পৰিষদ কেনেদৰে পৰিচালনা হ'ব সেই সন্দৰ্ভতো মন্তব্য আগবঢ়ালে শিক্ষামন্ত্ৰীগৰাকীয়ে। সমগ্ৰ ভাৰতবৰ্ষত এতিয়া ৰাষ্ট্ৰীয় শিক্ষানীতিৰ অধীনত আমাৰ শিক্ষাটো দুই ভাগত বিভক্ত, এটা হ'ল বিদ্যালয় শিক্ষা আৰু আনটো হ'ল উচ্চ শিক্ষা। বিদ্যালয় শিক্ষা দ্বাদশ শ্ৰেণীলৈকে, এতেকে দ্বাদশ শ্ৰেণীলৈকে আমাৰ ডিপাৰ্টমেণ্ট এটা, ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যন। যিহেতু আমাৰ দশম শ্ৰেণী আৰু দ্বাদশ শ্ৰেণীৰ পৰীক্ষা পৰিচালনা কৰাৰ কাৰণে সুকীয়া সুকীয়া দুখন বোৰ্ড আছিল, এতিয়া দুয়োখন একত্ৰিত কৰি অসম বিদ্যালয় শিক্ষা বোৰ্ড আমি